शिवसागर जिला उपायुक्त कार्यालय सामने सदौ ताय आहम छात्र यूनियनेर शत शत कर्मी ताय आहम सम्प्रदाय के उपजातिर मर्यादा प्रदान करार दाबीते दुई घंटार अवस्थान धर्मघट कार्यसूची वास्तवायन करे। कम्युनिटी छात्र संगठनের সদস্যরা বিক্ষোভ অবস্থান ধর্মঘট কার্যসূচি রূপায়ণ করে সরকার বিরোধী বিভিন্ন স্লোগান দিয়ে পরিবেশ উত্তাল করে তোলার পাশাপাশি কেন্দ্র এবং রাজ্যের ক্ষমতাসীন বিজেপি সরকার প্রাক নির্বাচনী প্রতিশ্রুতি থেকে দূরে সরে থাকায় বিক্ষুব্ধ সম্প্রদায়ের ছাত্র সংগঠনটি অতি শীঘ্রই তাই আহমকে জনজাতির মর্যাদা প্রদান না করলে আসন্ন উপনির্বাচনের সাথে লোকসভা এবং রাজ্যের বিধানসভা নির্বাচনে বিজেপি কে তীব্র প্রত্যাহ্বানের সম্মুখীন হতে হবে বলে হুমকি প্রদান করে। তার জন্ম লগ্নৰ পৰা যি মূল দাবী টাইম জনগোষ্ঠীক জনজাতি মর্যাদা প্ৰদানৰ ক্ষেত্ৰত যি আন্দোলন আমি আগবঢ়াই ৰাখিছো, এই আন্দোলন আমাৰ আজিও চলি আছে আৰু অনাগত দিনতো টাইম জনগোষ্ঠীক জনজাতি মর্যাদা প্ৰদান নকৰা পৰ্যন্ত হদৌ টাইম ছাত্ৰ সন্থাই ক্ষান্ত হৈ বহি নাথাকে। আৰু আজি এই ধৰ্মঘট থলি পৰে আমি কেন্দ্ৰীয় তথা অসম চৰকাৰক আমি হকিয়াই দিব বিচাৰিছোঁ যে জনজাতি মর্যাদা প্ৰদানৰ ক্ষেত্ৰত যি দলৰে চৰকাৰ অসমত আহিছে বা কেন্দ্ৰত আহিছে আৰু বৰ্তমান যোৱা এটা কাৰ্যকাল শেষ কৰি দ্বিতীয়টো কাৰ্যকাল আৰম্ভ কৰা অসমৰ যি বিজেপি চৰকাৰ, এই বিজেপি চৰকাৰেও আমাক জনজাতি মর্যাদা প্ৰদানৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু বিভিন্ন কৌশলপূৰ্ণ অৱস্থান তেওঁলোকে কৰিছে, বিভিন্ন কৌশলে তেওঁ এই আমাৰ এই দাবীটোক পিঠি দি আহিছে আৰু জনজাতি মর্যাদা প্ৰদানৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন কৌশল অবলম্বন কৰি আমাক মর্যাদা প্ৰদানৰ ক্ষেত্ৰৰ পৰা আঁতৰি আছে। গতিকে তেওঁলোকক আমি পুনৰবাৰ হকিয়াই দিছোঁ যে কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ এক অংশ হিচাপে এই আমাৰ নিৰ্বাচন এইটো যিটো জনজাতিকৰণৰ ইস্যু, এই জনজাতিকৰণৰ ইস্যুটোক যাতে তেওঁলোকে ব্যৱহাৰ নকৰে আৰু অনাগত দিনবিলাক আগন্তুক দিনবিলাকত তেওঁলোকে এই যি আগন্তুক উপনিৰ্বাচনেই হওক বা লোকসভা নিৰ্বাচনেই হওক বা 2026ৰ যি বিধানসভা নিৰ্বাচন আহিব, আমি তাৰ আগতেই অহা 26ৰ নিৰ্বাচনৰ আগতেই যদি তেওঁলোকে আমাক জনজাতি মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত উচিত পদক্ষেপ গ্ৰহণ নকৰে, বিজ্ঞানসন্মত যদি পদক্ষেপ গ্ৰহণ নকৰে, কিন্তু টাই আহোম জনগোষ্ঠী বহি নাথাকিব। আৰু বিশেষকৈ হদৌ টাই আহোম ছাত্ৰ সন্থাই বিজেপি হওক বা অন্যান্য যি ৰাজনৈতিক দল আছে তেওঁলোকে যদি জনজাতি মৰ্যাদা প্ৰদানৰ ক্ষেত্ৰত মাত নামাতে তেতিয়াহ'লে আমি তেওঁলোকৰ বিৰোধী স্থিতি গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম। শিৱসাগৰ থেকে সৈয়দ মোস্তফা রহমানের রিপোর্ট।